নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো জয়নীল টি ভি এ চাংচাৰী গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে আৰ্জেণ্টলি ৰিকোৱাৰ্ড দ্য ফল'ং ভেকেণ্ট প'ষ্ট উইথ মিনিমাম ৱান ইয়েৰ এক্সপেৰিয়েঞ্চ ফ'ৰ জয়নিল টি ভিএ চাংচাৰি জব কেইটাৰ বাবে মিনিমাম এক বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে এক নম্বৰ প'ষ্টটো হৈছে ৰিচিপশনিষ্ট কাম কম্পিউটাৰ অপাৰেটৰ দুই নম্বৰতে এজন ছেলছ এক্সিকিউটিভ বিচৰা হৈছে জবকেইটাৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট আছে তেখেতলোকে জি মেইল দিয়া হৈছে মেইলত আপোনালোকৰ চি ভি বা ৰিজিউমখন টুৱেণ্টি ফ'ৰ মেৰ ভিতৰত পঠিয়াই দিব আৰু মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব দুই নম্বৰ জবটো ৰেঞ্জ ইন ইক' হোটেল খটখটি কাৰ্বি আংলঙৰ ফালৰ পৰা মুকলি হৈছে উই আৰ আৰ্জেণ্টলি লুকিং ফৰ হাউচ কিপিং কেণ্ডিডেটছ এক্সিকেটিভ তিনিটা প'ষ্ট মুকলি হৈছে আৰু এফ এন বি ছাৰ্ভিচৰ বাবে তিনিটা প'ষ্ট মুকলি হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন হোটেল মেনেজমেণ্টৰ ডিগ্ৰী থাকিব লাগিব জবকেইটাৰ বাবে ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন টুৱেণ্টি ফ'ৰ মেৰ ভিতৰত পঠিয়াই দিব আৰু ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ হাউচ কিপিং বা এপ্লাইড ফৰ দ্য প'ষ্ট অফ এফ এন বি ছাৰ্ভিচ এনেদৰে মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব তিনি নম্বৰ জবটো ভগী কনজিউমাৰ প্ৰডাক্টছ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে উই আৰ হায়াৰিং ফুল টাইম গ্ৰাফিক ডিজাইনাৰ পোষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে জবটোৰ বাবে আপোনালোকৰ কিছুমান স্কিলছ থাকিব লাগিব স্কিলছখিনি দিয়া হৈছে ভালদৰে চাই ল'ব ফটো শ্বপ প্ৰিমিয়াৰ প্ৰ' স্কিলছ এনিমেশ্যন স্কিলছ উইল বি ব'নাছ জবটোৰ বাবে এক্সপেৰিয়েঞ্চ হওক বা ফ্ৰেছাৰ্চ হওক সকলোৱে আবেদন কৰিব পাৰিব আৰু চেলাৰী দিয়া হ'ব টুৱেলভ টু ফিফটিন থাউজেণ্ড পাৰ মান্থ ল'কেচন বাইলেন নম্বৰ নাইন হাউচ নং থাৰ্টি ছিক্স জোৰ ৰোড তিনিআলি গুৱাহাটী জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেখেতলোকে জি মেইল দিয়া হৈছে মেইলত আপোনালোকৰ চিভি বা ৰিজিউমখন টুৱেণ্টি ফ'ৰ মেৰ ভিতৰত পঠিয়াই দিব ছাবজেক্ট লাইনত আপোনালোকে এপ্লাইড ফৰ দ্য প'ষ্ট অফ গ্ৰাফিক ডিজাইনাৰ এনেদৰে মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব চাৰি নম্বৰ জবটো অক্সৰ ফাউণ্ডেশ্যনৰ ফালৰ পৰা মুকলি হৈছে অক্সৰ ফাউণ্ডেশ্যন ৰিকোৱাৰ্ড যোৰহাটৰ বাবে জুনিয়ৰ ছ'চিয়েল ৱৰ্কাৰ বিচাৰিছে বি নম্বৰতে নলবাৰী লোকেশ্যনৰ বাবে জুনিয়ৰ ছ'চিয়েল ৱৰ্কাৰ আৰু অক্সৰ কৰ্ডিনেটৰ চি নম্বৰ শিৱসাগৰ লোকেচনৰ বাবে অক্সৰ কৰ্ডিনেটৰ পোষ্টৰ বাবে কেণ্ডিডেট বিচাৰিছে ফ'ৰ অল্ড পজিশ্যনছ এক্সপেৰিয়েঞ্চ ইন ৰিলেভেন ফিল্ড ইজ মেণ্ডেটৰী ফ'ৰ জুনিয়ৰ ছ'চিয়েল ৱৰ্কাৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে ফ্ৰেছাৰ্ছসকলে আপোনালোকে আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে এপ্লাই লিংকটো আমাৰ ডেছক্ৰিপশ্যন বক্সত পাব তাতে গৈ আপোনালোকে ভালদৰে চাই ল'ব জবটোৰ বিষয়ে আৰু যদি ইলিজিবল হয় বা ইণ্টাৰেষ্টেড হয় আপোনালোকে আবেদন কৰি ল'ব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব পাঁচ নম্বৰ জবটো ৱৰ্ল্ড বিগেষ্ট স্মাৰ্টফোন মেনুফেক্সাৰিং কোম্পেনীৰ ফালৰ পৰা মুকলি হৈছে ডেজিগনেশ্যন এচেম্বলি অপাৰেটৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ট'টেল ভেকেঞ্চি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ভেকেঞ্চি আছে জব লোকেশ্যন অসমৰ বাহিৰত হ'ব কৰ্ণাটকাত হ'ব জব লোকেশ্যন নেচাৰ অফ জব নিড টু ডু এচেম্বলিং অফ স্মাৰ্টফোন কম্পনেণ্টছ জবটোৰ বাবে ফিমেল কেণ্ডিডেট বিচৰা হৈছে এজ লিমিট মিনিমাম এইটিন ইয়াৰ্চ আৰু মেক্সিমাম টুৱেণ্টি ছিক্স ইয়াৰ্চলৈকে আপোনালোকে জবটো কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন বেছি বিচৰা নাই মিনিমাম মেট্ৰিক পাছ কৰা হ'লে আপোনালোকে জবটো কৰিব পাৰিব চেলাৰী দিয়া হ'ব এইটিন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড চি টি চি পাৰ মান্থ ইন হেণ্ড আপোনালোকে ফৰ্টিন থাউজেণ্ড টু হাণ্ড্ৰেড পাব লগতে ফ্ৰী ফুড টু টাইমছ লগতে ফ্ৰী কেব ফ্ৰম এক্ৰ'চ বেংগলোৰ এণ্ড নিয়েৰ বাই ল'কেচন আৰু লগতে এক্সট্ৰাকৈ ইনচেণ্টিভ লাভ কৰিব ডিউটি আৱাৰ্ছ এইট আৱাৰ্ছ ডিউটি হ'ব ছিফ্ট টাইমিং আৰু মৰ্ণিং আফটাৰনুন নাইফ নাইট ৰ'টেচনেল চিফ্টত ডিউটি হ'ব উইকলি ছানডে অফ থাকিব জবটোৰ বাবে এক'মেণ্ডেশ্যন নট এভেইলেবল উই উইল হেল্প টু ফাইণ্ড দ্য এক'মেণ্ডেশ্যন হোষ্টেল নিয়েৰ বাই কম্পেনী এনি আদাৰ বেনিফিট কেণ্টিন কেব ইঞ্চুৰেঞ্চ ই এছ আই পি এফ এইবোৰ আপোনালোকে চেলাৰীৰ লগতে লাভ কৰিব জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড ফিমেল কেণ্ডিডেট আছে তেখেতলোকে জি মেইল দিয়া হৈছে মেইলত আপোনালোকৰ চি বি বা ৰিজিউমখন টুৱেণ্টি ফাইভ মে'ৰ ভিতৰত পঠিয়াই দিব আৰু আপোনালোকক নিশ্চয় যোগাযোগ কৰা হ'ব ছাবজেক্ট লাইনত আপোনালোকে মেইল কৰি চি বিখন পঠিয়াওঁতে কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ এচেম্বলিং অপাৰেটৰ এনেদৰে মেনচন কৰি দিব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব ছয় নম্বৰ জবটো মালিগাঁও বেষ্ট ইংলিছ মিডিয়াম স্কুল এখনৰ ফালৰ পৰা মুকলি হৈছে নীট ফ'ৰ নং অফ ইংলিছ স্পিকিং টিচাৰ্ছ ফ'ৰ এ মালিগাঁও বেষ্ট ইংলিছ মিডিয়াম স্কুল ছাবজেক্টবোৰ হৈছে মেথমেটিক্স আৰু ইংলিছৰ বাবে বিচাৰিছে কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচাৰিছে ইলেভেন ছাবজেক্টৰ ওপৰত চেলাৰী মেনচন কৰা নাই ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ এটা দিয়া হৈছে নাইন নাইন ফাইভ ফ'ৰ এইট ফ'ৰ ফাইভ জিৰ' ছিক্স ছেভেন এই নম্বৰটোত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব সাত নম্বৰ লুকিং ফৰ এণ্ড অপাৰেচন একজিকেটিভ টু ৱৰ্ক এট ফ্লিপকাৰ্ট লাৰ্জ এণ্ড ফাৰ্নিচাৰ পলাশবাৰী আছাম ৰ'ল অপাৰেচনছ একজিকেটিভ অফ ৰোল কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেট বিচৰা হৈছে উইথ ৰিলেভেন এক্সপেৰিয়েন্স ইন লজিষ্টিক্স জবটোৰ বাবে আপোনালোকৰ কমিউনিকেশ্যন স্কিলছ ভাল হ'ব লাগিব লগতে মাইক্ৰছফ এক্সেল ভালদৰে জনা হ'ব লাগিব এম বি এ ডিগ্ৰী থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব ফ্ৰেছাৰ্ছসকলেও আপোনালোকে আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি বি বা ৰিজিউমখন টুৱেণ্টি ফ'ৰ মেৰ ভিতৰত পঠিয়াই দিব আৰু ছাবজেক্ট লাইনত আপোনালোকে কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ অপাৰেচনছ একজিকেটিভ এনেদৰে মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আঠ নম্বৰ জবটো জিয়ন ইনষ্টিটিউট অফ নাৰ্ছিং নিৰ্জুলি অৰুণাচল প্ৰদেশৰ ফালৰ পৰা মুকলি হৈছে ইনভাইটছ এপ্লিকেশ্যনছ ফৰ নাৰ্ছিং ফেকাল্টি পজিশ্যন ইন অ' বি জি এণ্ড কমিউনিটি হেল্থ নাৰ্ছিং স্পেচিয়েলিটি জবকেইটাৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী ৰেচপেক্টিভ ছাবজেক্টৰ ওপৰত বিচৰা হৈছে কোনোবা যদি ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট আছে তেখেতলোকে জি মেইল দিয়া হৈছে মেইলত আপোনালোকৰ চিভি বা ৰিজিউমখন পঠিয়াব পাৰিব ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে মেনচন কৰি দিবলৈ নাপাহৰিব লগতে কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে অফিচ আৱাৰ্চত যোগাযোগ কৰি ল'ব ন নম্বৰ জবটো কালকম ছিষ্টেমৰ ফালৰ পৰা মুকলি হৈছে উই আৰ হায়াৰিং এট কালকম ছিষ্টেমছ ৰোল কাষ্টমাৰ আউটৰিচ স্পেচিয়েলিষ্ট ডেস্ক জব জব লোকেশ্যন পাণবজাৰ গুৱাহাটী জবটোৰ বাবে চেলাৰী দিয়া হ'ব ফিফটিন টু টুৱেণ্টি ফাইভ থাউজেণ্ড পাৰ মান্থ আৰু জবটোৰ বাবে আপোনালোকৰ মাইক্ৰছফ এক্সেলৰ ভালদৰে নলেজ থাকিব লাগিব জব ৰোল কল প্ৰচপেকচ আপডেট ৰেকৰ্ডচ এণ্ড কৰ্ডিনেট উইথ আৱাৰ টীম ন' এক্সপেৰিয়েঞ্চ নেচেচেৰী জবটোৰ বাবে ফ্ৰেছাৰ্ছসকলে আপোনালোকে আবেদন কৰিব পাৰিব ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভিভা ৰিজিউমখন টুৱেণ্টি থ্ৰি মেৰ ভিতৰত পঠিয়াই দিব লগতে কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব দহ নম্বৰ আৰ্জেণ্টলি ৰিকুৱাৰ্ড বি এছ চি টি চাৰ উইথ মেথমেটিক্স হেভিং আছামিছ মিডিয়াম বেকগ্ৰাউণ্ড জবটো ছানৰাইজ একাডেমী কৃষ্ণানগৰ জাপৰিকু গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব এঘাৰ নম্বৰ জবটো ইউভান ইডুকেটিভ এল এল পিৰ ফালৰ পৰা মুকলি হৈছে প'ষ্টটো হৈছে ট্ৰেইনাৰ এগ্ৰিকালচাৰ ট্ৰেইনাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচাৰিছে কোৱালিফিকেশ্যন বি এছ চি এগ্ৰী বা এম এছ চি এগ্ৰী এম এছ চি বটানী বি টেক এগ্ৰী ইঞ্জিনিয়াৰিং এইকেইটা ডিগ্ৰী থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব লোকেশ্যনবোৰ হৈছে তামোলপুৰ ওদালগুৰি কোকৰাঝাৰ এইকেইটা লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব আৰু আপোনালোকে মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো পোষ্টৰ বাবে আবেদন কৰিছে সেইটো মেনশ্যন কৰি দিব লাষ্ট ডেট হৈছে টুৱেণ্টি ফাইভ মে' ইচ্ছু প্ৰাৰ্থীসকলে টুৱেণ্টি ফাইভ মে'ৰ ভিতৰত আপোনালোকে আবেদন কৰি ল'ব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব এলিজিবল কেণ্ডিডেট মাষ্ট ন' হাউ টু ৰিড ৰাইট এণ্ড স্পিক ইন ইংলিছ এণ্ড বড়ো লেংগুৱেজ এণ্ড মাষ্ট বি এফিচিয়েণ্ট টু ৱৰ্ক ইন মাইক্ৰছফ অফিচ বাৰ নম্বৰ জবটো ইটানগৰৰ ৰেচিডেঞ্চিয়েল স্কুলৰ ফালৰ পৰা মুকলি হৈছে ৰিকুৱাৰমেণ্ট আৰ্জেণ্টলি ৰিকুৱাৰ হিন্দী টিচাৰ ফ'ৰ এ ৰেচিডেঞ্চিয়েল স্কুল ইন ইটানগৰ অৰুণাচল প্ৰদেশ কোৱালিফিকেশ্যন হিন্দী গ্ৰেজুৱেট বিচৰা হৈছে জবটোৰ বাবে চেলাৰী মেনচন কৰা নাই চেলাৰী নিগ'চিয়েবল উইথ ফ'ডিং এণ্ড ৰেক'মেণ্ডেশ্যন জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে কণ্টেক্ট নম্বৰ দিয়া হৈছে নাইন ফ'ৰ জিৰ' টু ছেভেন ওৱান ছিক্স ছেভেন থ্ৰী টু এই নম্বৰটো আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ধন্যবাদ